নমস্কাৰ পুনৰবাৰ আপোনালোকক কৃষ্ণ কেইবাময় চেনেলটোলৈ স্বাগতম জনাইছোঁ ইতিমধ্যে আপোনালোকে শ্ৰীকৃষ্ণ গীতাভাগৰ ষোল্লটা অধ্যায় শ্ৰৱণ কৰিলে এতিয়া আছে সপ্তদশ অধ্যায় শ্ৰদ্ধাত্ৰয় বিভাগ যুগ পদ পূৰ্বে অশামা ব্ৰহ্ময় সূর্য সমহর প্রকাশয় দোষুদী ঢাকি হর দহিয়ায় প্রলয়কালত যে ন সংহরয়কাল গর্ভত প্রবেশী উত্তর ভেদ পাইল অ' বিষ্ময়ে উত্তৰা পাই আতি ভয় মনে বোলে ত্ৰাহি ভগৱান পখিলোহৰণে তুমি ব্যতিৰেকে মূৰ গতি নাই আন গৰ্ভে পুৰি মৰু ত্ৰাহি ভগৱান ৰামাৰ্তনা দবাই ক শুনি দেৱ যদুমণি শীঘ্ৰে আশীলন্ত স্বামী ক্ষণী কোনগুণী হাত গদা ধৰি গৰ্ভে পশীলন্ত হৰি শিশু কৰা শিলা ব্ৰহ্ময়স্ত্ৰ কসংহাৰী অ চতুৰ্ভুজৰ ৰূপে কৃষ্ণে চাৰি অস্ত্ৰ ধৰি ভক্তে কৃপাকৰি ৰূপ দেখিলাৰী এৰা কৃষ্ণক দেখিলা সি সুমাতৃৰ গৰ্ভ কৃষ্ণ দৰ্শনৰূপ ৰহিলা মনত উপজীয়া ৰূপক স্ম পৃথিৱীত পৰীক্ষাৰ যাতনাম ভৈলা পৰীক্ষিত দেখাকে নমত কৃষ্ণ ভকতৰবৈ অল্প ভজিলাতো কৃপা কৰয়ৱশ্য ৰাম হে নয় কৃষ্ণৰ পদন কাপুৰি হৰি বৃথায়মৰ নৰ অন্ধকোপে পৰি অ কোটি নমস্কাৰ মোৰ দেৱযদোপতি আননলাগয়ত যুপদে শোকমতী সুৰস ধাৰয়ন্তে কহেদামোদৰ শাস্ত্ৰবিধি এৰি কৰ্ম কৰে জীতুণৰ ৰামন্তে নাহি সি দৃঢ়কালে নাহি সু তাক শুনি অৰ্জুনৰ মনতয়সুখ অৰ্জুনে বুলন্ত শুনি ওক ঋষিকেশ আৰু এক গোটামুক দিয়াই উপদেশ সত ৰজতমতি নি গুণে থাকি নৰে বিধি এৰি কিন্তু শ্ৰদ্ধা কৰি কৰ্ম কৰে তাৰ কিবা গতি হুৱে কহা মহাশয়েছে দনকৰ যতে ক সংশয় ৰাম কৃষ্ণে বোলে ভাল প্ৰশ্ন কৰিলা পাণ্ড দেহ ভুৱে পূৰ্বৰ স্বভাৱ স্বভাৱে ইচ্ছাই শ্ৰদ্ধা বাঢ়ে পুৰুষৰ সেই শ্ৰদ্ধা তিনি বিধ সকলো লোকৰ স্বভাৱৰ ইচ্ছা শ্ৰদ্ধা জাৰণে যেন নয় তাহাৰ নিৰ্গ নয় শুনা পাণ্ডৱতনয় স্বভাৱ এৰাইতে পাৰে কাহাৰ শকতি স্বভাৱে শে কৰা বয়সুভাহু ভগতী দৈৱশে যদি সে সাধুৰ সংগ পায় তে জানিবা শ্ৰভাৱ দূৰে যায় অ স্বভাৱে সকলো মূল কৰ্ম কৰিব নজাৰ বেদৰ শাস্ত্ৰ যিটো নজানয় তত্ৰ শ্ৰদ্ধা কৰৰি কৰ্ম কৰে অৰ্পিশ্বৰত উৰামত্ৰম সাতৃক শ্ৰদ্ধা ইহাক বোলয় সামান্য ত্ৰিবিধ শ্ৰদ্ধা তাৰ কহুনয় হাস্ত এৰী কৰ্ম কৰে মাত্ৰ লোকাচাৰ সেই কৰ্মে হুৱে শ্ৰদ্ধা ত্ৰিবিধ প্ৰকাৰ সত ৰজতম তিনি গুণ নিৰন্তৰ গুণ ইচ্ছা শ্ৰদ্ধা যে ত্ৰিবিধ পুৰুষৰ অ সত গুণে কৰি দেৱতাক যজে ৰজুগুণে শ্ৰদ্ধা জক্ষ পূজে পাখন্দৰসংগে লৈ আকদাচাৰ কমুগুণে থাকি ভূত পেট পুঁজি মৰে ৰা বেদশাস্ত্ৰ এৰি আত্মবোধি কৰ্ম কৰে যেন দুই চৈখ অন্ধ দেখান্তৰে ফুৰে ঘূৰত পচাক কৰি দুখ পাৱে তাণ মিছায়ো পবাসে মৰে ক্লেশ কৰি প্ৰাণ ৰামাত্মৰূপে শৰীৰত আছো সোসাৰে বজ্ঞা কৰে দুষ্ট দুৰাচাৰে কামৰ আগে যুক্ত হৈ আদম্ভয় অহংকাৰ আখুৰী স্বভাৱসখী জানিবা তাহাৰ ৰাম তিনি গুণে তাহাৰ জাহাৰ যেন আৰু গুণ ইচ্ছা প্ৰীতি হুৱ ব্যঞ্জনত ৰামায়ু বল আৰোগ্য যে সত্ৰ সুষময় সত্ৰগুণে ভোজনত এতে একেবাৰ শুনিও ককো সত্ৰ গুণৰ ভোজন ৰসস্থিৰযুক্তগ্ধ হৈব মন ৰাম সত্ৰ গুণে যিটো অৰ্ণ ব্যঞ্জন কষাই লুঞ্জিলে মনত অতুষ্ট থাকে চিৰকাল ৰজুগুণই আহাৰৰ শুনা কহু তত্ৰ তণ্ডুলক পুৰণা শৈৱ তত্ত ৰজু ৰ ভোজনহে দুখো কবহুতৰ উঠ কণ্ঠতালু জীৱা পুৰয়ুদৰ সাবৰ বেলাত দুখে নে ট্ৰেপৰে পানী জলাতি তানিমিত্ৰেমুখৰণাশে বাণী জলয়ম লে থাকি বায়ু বাঢ়ে পুৰুষৰ তথাপিতো তাকে লাগি লোভে মৰে নৰ ৰাী পৰ্যূষিত কাঞ্চিকৰ কৰা ভাত তমুগুণী নৰৰয় অধিক প্ৰীতিতাত গান্ধী মৰ্য মাংসই আদি দুৰ্গন্ধ গোন্ধায় তাৰে ব্যঞ্জনকসায়ী মহৃপ্তি পায় ৰা মোৰ সৃষ্টয় মেধ মহাৰঙে খায় এতে প্ৰকাৰে তমু গুণী আকজানি ৰাম তিনি গুণভোজৰ কঢ়িলো প্ৰ কয় গোবিন্দ মিশ্ৰে কৃষ্ণ পদে ধৰি পাতক চাৰু কদা কি বোলা